বঙাইগাঁও জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত আৰু বৈতামাৰী খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ সহযোগত মঙলবাৰে এখন স্বাস্থ্যমেলা অনুষ্ঠিত হয়। বিষ্ণুপুৰ দীনবন্ধু উচ্চ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত এই স্বাস্থ্যমেলাত বিভিন্ন ৰোগৰ চিকিৎসাৰ বাবে এটা চিকিৎসা শিবিৰ অনুষ্ঠিত হয়। এই মেলাৰ লগত সংগতি ৰাখি এখন স্বাস্থ্য সজাগতা সভাও অনুষ্ঠিত হয়। বৈতামাৰীৰ এই স্বাস্থ্যমেলাত 300+ লোকে অংশ লৈ বিভিন্ন ৰোগৰ চিকিৎসা গ্ৰহণ কৰাৰ উপৰিও চিকিৎসকসকলৰ পৰা বিভিন্ন ৰোগৰ চিকিৎসা সম্পৰ্কীয় পৰামৰ্শ গ্ৰহণ কৰে। এই কাৰ্যসূচীত বঙাইগাঁও জিলা প্ৰশাসনৰ লগতে জিলা স্বাস্থ্য বিভাগৰ কেইবাগৰাকীও উচ্চ পদস্থ বিষয়া উপস্থিত থাকে।